কেতিয়াবা কেতিয়াবা মিষ্টাৰ লগত আহি এনেকৈ বহি কথা পাতোঁ, কিন্তু মই কেতিয়াও জুই এনেকৈ নুফুৱাওঁ। মই এইটো কাৰণে খোৱা বস্তু আমাৰ বেডৰুমত লৈ যাওঁ, একদম ছবি সহকাৰে দিয়া আছে চাওক। এইফালে তিনিটা তিনি ধৰণৰ কাঁহী, মানে এইটোত পিঁয়াজ ভজা আছিলে যে এইটো। আজি ৰাতিপুৱা নাস্তাত বনি আছে খীৰ, এফালে চাওক মই বনাই আছোঁ, আৰু লগতে থাকিব পুৰি, এফালে অকণমান কেশৰ মিল্ক দি দিছোঁ কালাৰটো ভাল অহাৰ কাৰণে। আগতে কেতিয়াও কেশৰ এনেকৈ খীৰ বা পুৰিত পায়সত এনেকৈ দি পোৱা নাই, আজি প্ৰথম এনেকৈ বনাই আছোঁ, আৰু খীৰৰ লগত থাকিব পুৰি। তো ঠিক আছে বলক, আজি ব্লগটো ধুনীয়াকৈ আৰম্ভ কৰি দিছোঁ। হেল্ল' নমস্কাৰ, আসসালামু আলাইকুম, মই ৰূপালী, আপোনালোক সকলোকে আমাৰ আৰু এটা নতুন ব্লগত স্বাগতম জনাইছোঁ। আৰু ফালে পুৰি বনোৱা হৈ গ'ল, আধাকেইটা এতিয়া বনাই আছোঁ। আৰু মই কেতিয়াও মানে খীৰ আৰু পুৰি এনেকৈ ট্ৰাই কৰি পোৱা নাই, খীৰৰ লগত বা পায়সৰ লগত ৰুটি খাই পাইছোঁ, পুৰি খাই পোৱা নাই। আৰু এনেকৈ আপোনালোকে বনাই খাব, বহুত টেষ্টি হয়। আৰু ইফালে আব্বা আম্মাক ৰুমতে দি থৈ আহিলোঁ, বহুত বেছিয়ে ঠাণ্ডা আজি, আৰু মই মিষ্টাৰ ৰুমত লৈ আহিলোঁ। মিষ্টাৰ আজিকালি অকণ সোনকালে উঠি যায়, দোকানত বহুত বেছিয়ে মানে কাম থাকে, ৰাতিপুৱা মাৰোঁতে মানে এনেকৈ কাষ্টমাৰ আহি যায়, আহি মানে আমাৰ ঘৰতে মাতি থাকে। তো ইফালে এতিয়া মিষ্টাৰ সোনকালে উঠি গ'ল আৰু আমি বিচনাতে বহি দুইজনে খাই আছোঁ। গুড মৰ্ণিং গাইছ, আজি ৰাতিপুৱা ইমানেই বেছি ঠাণ্ডা, ইমান কুঁৱলি পৰিছে চাওকচোন। এতিয়া হৈছে এতিয়া প্ৰায় 1:30 বাজিব, এতিয়া আমি নাস্তা কৰিলোঁ, এইফালে মিষ্টাৰ দোকানত যাব। আজি আমাৰ গাড়ীখন মানে এতিয়ালৈকে যোৱা নাই, অন্দিনা আমি ৰাতিপুৱা মানে শুই থাকোঁতেই গুচি যায় গাড়ী কিবাকিবি আনিবলৈ। আজি নাযায় নেকি হা, কোনো টিপ নাই আজি। আৰু ইফালে চাওক, কালি মানে দিনটো আমাৰ বা জুই পুৱাই আছিলে, কালি যিহেতু চান্দি আছিলে, আব্বা ঘৰত আছিলে, নাই এতিয়া জুই আছে। মই কেতিয়াও মানে জুইৰ ওচৰত নবহোঁ, লাগিলে মোৰ যিমানেই ঠাণ্ডা নালাগক কিয় মোৰ ভাল নালাগে, মানে গাটো কেনেকুৱা বিৰি বিৰি গোন্ধাই থাকে মোৰ। মিষ্টাৰক এনি টাইম এইটো কাৰণে গালি পাৰি থাকোঁ, মানে মিষ্টাৰে বহে বহুত এনেকৈ জুইৰ পাৰত, মই নবহোঁ কেতিয়াও ন। এতিয়া নাই জুই, কেতিয়াবা কেতিয়াবা মিষ্টাৰ লগত আহি এনেকৈ বহি কথা পাতোঁ, কিন্তু মই কেতিয়াও জুই এনেকৈ নুফুৱাওঁ। এই শালিকাটো কালিৰ পৰা আমাৰ ঘৰত আছে আৰু উৰিব নোৱাৰে, মানে কোনোবাই চাগে এনেকৈ হেৰি কাটি দিছিলে, পাখিকেইটা কাটি দিছিলে, সেইটো কাৰণে উৰিব নোৱাৰে। মই এবাৰ ধৰিছিলোঁ, তাৰপিছত মোক এবাৰ কামুৰি দিছিলে। এতিয়া মই দুপৰীয়াৰ কাৰণে ভাত পানী বনাই আছোঁ আৰু এনেকুৱা ঠাণ্ডা আজি, মানে অকণ অকণ ৰ'দ দিছে, এয়া চাওক বাহিৰত। আৰু ফালে বনি আছে দুইটা গেছতে, আৰু আজি বহুত বেছি ঠাণ্ডা, দুদিনৰ পৰা মানে মোৰ এনেকুৱা কাহ হৈছে, মানে আজিকালি মই সদায় গৰম পানীৰে গা ধুবলগীয়া হৈছে, এনেকুৱা একদম বুকুত কফ জমি গৈছে, সেইটো কাৰণে বহুত বেছিয়ে ঠাণ্ডা। আৰু সেইদিনাখন আপোনালোকে কোনোবাই কৈছিলে বা আপোনালোকৰ পাছফালে দেখাবচোন, পাছফালে এয়া চাওক কি আছে, আমাৰ ধুনীয়াকৈ সাৰিছে, হ'লেও মানে ওপৰত এই চাং আছে যে বহুত পাত সৰে। আৰু এয়া চাওক মোৰ মুৰ্গী দুজনী পোৱালি দিছে, এফালে আছে, এফালে আছে বাচ্চাটো, সেইফালেও আছে। আহ আহ, দুইটাত নটা নটা আছে, এটা দহটা আছিলে, সেই বাচ্চাটো মানে বহুত উইক আছিলেহে মৰি গ'ল। এয়া চাওক দুপৰীয়াৰ কাৰণে মই বনাইছোঁ ওলকবিৰ লগত মাংস, আৰু অকণ পানী বেছি হৈ গ'ল, এতিয়া মই আকৌ কেৰাহীত দি শুকাব লাগিব। ইফালে কাঁচকলৰ লগত মাছ আছে, দুই পিচ মাছ আছিলে, কাঁচকল দি বনাই দিলোঁ। আৰু ইফালে মাংসখিনি অকণমান মানে হেৰি কৰিব লাগিব, পানী বেছি হৈ গৈছে কুকাৰত, আকৌ কেৰাহীত দি দিছোঁ। ভাত পানী খাই আহিলোঁ আৰু এতিয়া টেবলেট খাব বাকী আছে, ভাত খোৱাৰ পিছত খাব লাগে। আৰু মিষ্টাৰ দোকানত গুচি গ'ল ভাত পানী খাই, খালি আহে গা ধুৱে, ভাত পানী খাই দোকানত গুচি যায়, তাৰপিছত আকৌ ৰাতি আহে ভাত পানী খাই, তেতিয়া ৰাতি 8:30 এনেকুৱা বাজে। আজিকালি অকণমান দেৰি হয় আহোঁতে, দোকানখন এতিয়া বহুত ভাল চলি আছে, সেইটো কাৰণে বহুত ব্যস্ত মানে। আৰু এতিয়া মই অকণ সময় ৰেষ্ট কৰিম, ইমান বেছি ঠাণ্ডা মানে হাত চাত বহুত ঠাণ্ডা হৈ যায়, ইনাৰ এটা পিন্ধি তাৰপিছত শুব লাগে, ইনাৰ এটা পিন্ধি তাৰপিছত শুব লাগে। তো ঠিক আছে বলো, এতিয়া মই অকণ সময় ৰেষ্ট কৰোঁ, তাৰপিছত ভাটিবেলা মানতে লগ পাই আছোঁ। আবেলি মানতে আপা এনক লৈ আহিছে আৰু চাওক একো পিন্ধি অহা নাই, চুৱেটাৰ একো লগোৱা অহা নাই, আৰু আমাৰ এই চুৱেটাৰটো হাফ চুৱেটাৰটো মই পিন্ধাই দিলোঁ, পিন্ধিব নোখোজে প্ৰথম অৱস্থাত, মই ক'লোঁ এয়া মোৰটোৰ লগত চেম চেম মিলি গৈছে কালাৰ, তাৰপিছতহে পিন্ধিছে, ভৰি দুখন এনেকৈ আছে, এফালে মই পিন্ধাই দিলোঁ, ভাল লাগিছে চাওকচোন, পিন্ধি মানে একদম খুচ হৈ গ'ল। আৰু এফালে চাওক মোৰ মুৰ্গী এইজনী মানে সদায় মানে পাকঘৰৰ চুকত আহি বহি থাকে, আৰু আজি এনেকৈ এটা খৰাহী দি দিলোঁ, আৰু যেতিয়া মানে মুৰ্গী পোৱালিকেইজনী উঠিব নোৱাৰে, মই এনেকৈ একদম এঘণ্টা লাগি যায়গিটাক মই হেৰি কৰোঁতে। মাজে মাজে মই এটা দুটা কমেণ্ট পাওঁ যে বা আপুনি খোৱা বস্তু কিয় খালি মানে বেডৰুমত লৈ যায় খায় এনেকৈ কিবা কিবি, আৰু এনেকৈ অকণমান হেৰি টাইপৰ পাওঁ আৰু।
মই এইটো কাৰণে খোৱা বস্তু আমাৰ বেডৰুমত লৈ যাওঁ, কাৰণ পাকঘৰত বহুত লাইট কম। ইয়াতে কি খাই আছোঁ আপোনালোকে হয়তো ধৰিবই নোৱাৰিব, একদম বহুত এন্ধাৰ এন্ধাৰ হৈ থাকে। এটাই ভাল আৰু এটা আছিলে, এইটো বেয়া হৈ থাকিলে। এতিয়া আৰু ঠিক কৰোৱা নাই যিহেতু ওপৰত চিলিং নাই একেবাৰে, তাৰপিছত লাইটিং এনেকৈ কৰা হ'ব। সেইটো কাৰণে চব খোৱা বস্তু মই বেডৰুমত লৈ যাওঁ, ইয়াতে বহি মই একো নাখাওঁ, খালি দিনৰ ভাগত ভাত খোৱাৰ বাহিৰে দিনৰ ভাগত চব ইয়াতে খাওঁ। আৰু মিষ্টাৰ আহিছিলে চাহ খাবলৈ, মোক ফোন মাৰিয়ে কৈ দিছে চাহ বনাই থবা, আহিছে খাইছে আৰু দৌৰ মাৰি গুচি গৈছে। আৰু ইফালে মই এইটো পঢ়ি আছিলোঁ, হস্পিটেলৰ পৰা যে দিছে এখন কাৰ্ড, এইখন MCP কাৰ্ড বুলি কয়, মাতৃ আৰু শিশু সুৰক্ষা কাৰ্ড। এইখন চব মানে এনেকৈ চৰকাৰী হস্পিটেলৰ পৰা দিয়ে বেজী ল'ব গ'লে, প্ৰেগনেঞ্চিত চবকে দিয়ে। আৰু এইটো পঢ়িব লাগে, বহুত কিবাকিবি লিখা আছে, মানে একদম বেবী জন্ম হোৱাৰ পৰা 3 বছৰলৈকে চব মানে হেৰিকে দিয়া আছে, ধুনীয়াকৈ গাইড কৰা আছে, একদম ধুনীয়াকৈ অসমীয়াত একদম ছবি সহকাৰে দিয়া আছে চব। যেতিয়া মোক দিছিলে সেইদিনাখনো পঢ়িছিলোঁ, তাৰপিছত আজি আকৌ পঢ়িব মন গ'ল। এনেকৈ মানে কেতিয়াবা মন যায় দিয়কচোন এনেকৈ। একচুৱেলি মানে প্ৰেগনেঞ্চিৰ নলেজ এইবিলাক কিতাপ বা কিবাকিবি পৰাহে ল'ব লাগে, মানুহৰ মুখৰ পৰা একদম ল'ব নালাগে। এনেকৈ আমাৰ নানী দাদী এইবিলাকৰ পৰাতো একদম নলেজ ল'ব নালাগে, কাৰণ আগৰ দিনৰ হেৰি বেলেগ আছিল, এতিয়াৰ বহুত বেলেগ হয়। তো এতিয়া মানে এনেকৈ ইউটিউবত চাব পাৰে, কিতাপ পঢ়িব পাৰে প্ৰেগনেঞ্চিৰ ওপৰত। আৰু এইখন কাৰ্ডত চব দিয়া আছে, চব দিয়া আছে। এইখন কাৰ্ড পঢ়িলে অট'মেটিকলি চব জনা হৈ যাব, এগৰাকী মাতৃ হিচাপে আৰু কি কি কৰিব লাগে সেয়া। আৰু আৰু এতিয়া মই ভাত পানী বনোৱা নাই, আজি ব্ৰইলাৰ আনিছে। মই কেতিয়াবা কেতিয়াবা এনেকুৱা হয় মাছ খাব মন নাযায়, আকৌ কেতিয়াবা হয় দুদিন মাছ নাখালে আকৌ মাছ খাব মন যায়। মানে কিছুমান মাছ বহুত বেয়া লাগে, বহুত স্মেল কৰে, কিছুমান মাছ ভাল লাগে আৰু স্মেল নকৰে, সেনেকৈ খাব পাৰোঁ, মিলাই মিলাই খাই আছোঁ আৰু কি বুলি ক'ম। আৰু এতিয়া বনোৱা নাই, আমাৰ বা কোনো ঘৰত নাই, মানে চবেই আনহাতৰ ঘৰত গৈছে, মই বৰ্তমান অকলে আছোঁ, মিষ্টাৰ আছে দোকানত। আজি অকণ দেৰিকৈ ভাত পানী বনাম আৰু বহিছোঁ ইয়াতেই। আৰু এইকেইদিন এনেকুৱা ব্যস্ত, মিষ্টাৰে মানে মই কৈছোঁ নহয় চাহ খাব আহিলে বা দুপৰীয়া খালি গা ধুই ভাত খাই গুচি যায় এনেকৈ। আৰু আম্মা ফোন মাৰিছিলে অথনি, আমাৰ গাঁৱত মানে বিশ্বাস কৰিব পবিতৰাৰ পৰা গড় সোমাইছোঁ বোলে। আমাৰ মানে ঘৰৰ ফালে যোনটো বিল আছিলে সেইখন বিলত বোলে ৰাতিপুৱা মানতে আহি সোমাইছে, সন্ধিয়া মানতে মানুহে গম পাইছে। অথনি বোলে গমেই পোৱা নাছিলে, দিনটো গমেই পোৱা নাছিলে, মানে বহুত কিবাকিবি আছে ন, মেটেকা কিবাকিবি একদম পানীও আছে অকণমান, বিলত সোমাই আছিলে গমেই পোৱা নাছিলে, সন্ধিয়া মানতে বোলে গম পাইছে। যেতিয়া উঠা মানে যাব ওলাইছে তেতিয়া মানুহে গম পাইছে, বিশ্বাস কৰিব মানে। বহুত দিন হ'ল আমাৰ গাঁৱত এনেকৈ গড় নাহে। আগতে মানে আমাৰ সেইফালে মায়ং পবিতৰা বহুত ওচৰে হয়, শ্বৰ্টকাট হয়, কি হয় আগতে এনেকৈ পথাৰে পথাৰে আহি যায়। এতিয়াতো মানে এনেকৈ চাৰিওফালে বেৰ দিয়া আছে, পবিতৰা চাৰিওফালে বেৰ দিয়া আছে। আগতে বেৰ দিয়া নাছিলে একদম, মানে প্ৰত্যেক ঠাণ্ডা ছিজনত 2-3 দিন পিছে পিছে যেতিয়া মই সৰু আছিলোঁ এনেকৈ গড় সোমায়ে আমাৰ ঘৰৰ সন্মুখত, কিমান মানে এই বিলখনতে কিমান গড় আহিছে। আৰু এতিয়া আহিলোঁ মই পাকঘৰত, পুৰা 7টা বাজিছে। আজি অকণ দেৰিকৈ ভাত পানী বনাইছোঁ কাৰণ আজি ইয়াৰপৰা মানে আমাৰ মছজিদত জমাত আহিছে, তো তাতে মানে ভাত খাব আম্মা কৈছে আনহাতৰ ঘৰতে। অকণ দেৰিকৈ মানে বনালে কোনো টেনশ্যন নাই, আব্বা থাকিলে অকণমান সোনকালে বনাব লাগে। আৰু ইফালে আছে চিকেন ব্ৰইলাৰ, তো এতিয়া বনাম। আৰু এয়া মই বনাই আছোঁ পোলাও, মটৰ আৰু এনেকৈ গাজৰ, কেঁচা জলকীয়া কেইটামান দি দিলোঁ। আৰু ইফালে মই চিকেন বনোৱা হৈ গ'ল, জাষ্ট অকণমান মানে হেৰি কৰি আছোঁ আৰু। আৰু এতিয়া মই 2টামান আলু এনেকৈ ভাজি লৈছিলোঁ, পিঁয়াজ ভাজি লৈছোঁ, পিঁয়াজখিনি পিছত দিম বাৰু, তো এতিয়া পানী দি ভালকৈ হেৰি কৰি দিম। আৰু ফালে ফুড কালাৰ চাওক, গ্ৰীণ কালাৰ, এইটো মই বনোৱা হোৱাৰ পিছতে 1 ড্ৰপমান এনেকৈ এটা ছাইডত মানে আধাকেইটা চাউলত দি দিব, গোটেইখিনিত মিক্স কৰিলে গোটেই গ্ৰীণ হৈ যাব, আধাকেইটা গ্ৰীণ য়েল্ল' এনেকৈ থাকিলে ভাল লাগে। এয়া চাওক, মিষ্টাৰে মোক বনাবলৈ লেজ আনিছে 2টা, এই 2টাৰে কাম চলি যাব। মই আজি মানে দিনটো মই কমপ্লেইনেই দি আছোঁ কিবাকিবি, আপুনি মানে এইটো এনেকুৱা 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 টাইম নিদিয়ে কিবাকিবি, মোক এটা কামতো হেল্প কৰি নিদিয়ে কিবাকিবি শুনাই আছিলোঁ। আৰু এচা লেজ লৈ আহিছে এতিয়া বনাবলৈ, মিষ্টাৰ মানে বহুত, আজি মই স্পেচিয়েল কিবা এটা বনাইছোঁ, কোনো নাথাকাৰ সুযোগত আজি বহুত কিবাকিবি বনাই দিলোঁ। তো ঠিক আছে বলক, এতিয়া মই বহাই থৈ আহিছোঁ, এতিয়াও কমপ্লিট হোৱা নাই, আপোনালোকক দেখাই থাকিম বলক। এইফালে 3 ধৰণৰ কাঁহী, মানে এইটোত পিঁয়াজ ভজা আছিলে যে এইটোত, সেইটো কাৰণে দি দিলোঁ। এইটো মোৰ, এইটো আমাৰ, আমাৰ কম খাব বুলি আনহাতৰ ঘৰৰ পৰা ৰুটি খাই আছে, কম খাব। এইটো মোৰ, এইটো মিষ্টাৰৰ চালাড, চিকেন গ্ৰেভি আৰু এইটো এগ গ্ৰেভি। তো এইখিনি আছে, এটা ফটো মাৰিলোঁ, ৰ'ব আগতে হেৰি নকৰিব।
ইফালে আম্মা খাই উঠিলে আৰু মই মানে পোলাও ইমান খাব নোৱাৰোঁ। পোলাওৰ চেণ্ট এটা থাকে নহয় মানে ইয়াত জহা চাউলৰ কিবা এটা চেণ্ট, এইটো শুনিলেই মানে পেট ভৰি যায়। ভাত পানী খাই উঠিলোঁ, এফালে টেবলেট গৰম পানী লৈ আহিলোঁ, এতিয়া খাব লাগিব। আৰু আজি গাখীৰ নাখাওঁ একদম, মানে পোলাও চোলাও খালে পেট ফুল হৈ থাকে। এফালে মিষ্টাৰে খাই বহিছে, এতিয়া এতিয়া কি খাব, এতিয়া খাব এটা বস্তু চুবাই থাকিব নি, তামো নহয়। আপোনালোকে কমেণ্ট কৰি জনাবচোন মিষ্টাৰে কি বস্তু খায়, দাঁত চাওক, কৈ দিওঁনে কৈ দিওঁনে। মাজে মাজে নহয়, এইটো নাথাকিলে মানে মিষ্টাৰ নচলা দিনেই নাযায়, এনেকুৱা মানে চুবাই থাকে নি, চুবাই থাকে, হাতত লৈ বহি আছে। দেখিছেনে মই দেখালে মোৰে ইজ্জত যাব, দিয়কচোন হাজবেণ্ডৰ বেয়াটো ক'লে নিজৰ মানে ৱাইফৰো ইজ্জতটো যায় আৰু, সেইটো কাৰণে মই নেদেখাওঁ। লৈ বহি আছে, এটা হাত সেইটো চাইডে আছে যে, হাততে ধৰি আছে, তাৰপিছত ঠুচ ঠুচ কৰিব। মই কিমান হেল্ডি বস্তু খাওঁ দেখিছেনে, সেইটো কাৰণেতো মই মানে সুস্থ পুষ্ট, মই শকত। আপোনালোকে কৈ থাকে ন মিষ্টাৰ কি শকত নহয়, এনি টাইম চুৱাই থাকিব। মই এতিয়া টেবলেটটো খাব লাগিব, তাৰ আগতে আজি ব্লগটো ইয়াতে শেষ কৰি দিছোঁ। যদি আজি ব্লগটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব, আৰু যদি আমাৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব। আৰু কাইলৈ ডক্টৰৰ এপইণ্টমেণ্ট আছে, ডক্টৰ দেখাব যাম। তো ঠিক আছে, লগ পাম আৰু এটা মজাৰ ব্লগৰ সৈতে। তেতিয়ালৈকে ভালে থাকক, সুস্থ ৰাখক।